পৰিছেনে মনত বাই আমাৰ বিশ্বাস। আজি বহুদিন হ'ল তোমাক দেখা পোৱা নাই, বৰকৈ মনত পৰিছে জানা মাথো তোমালৈ। তোমাক চাবলৈ বৰ মন যায়, হেঁপাহ পলোৱাই, কিন্তু নাজানো এটি কথা, তোমাৰ বাৰু মনত পৰেনে মোলৈ। যৌৱনত উত্তেজিত এই সুঠাম দেখাখন, মনত ঢৌ উঠে উদ্বেগৰ, নাজানো তেতিয়া কিয় এই অদ্ভুত শিহৰণ উঠে জাগি, কল্পনাতে বিলীন হওঁ মাথো তোমাক বিচাৰি। সেই জোনাকী ৰাতিৰ কথা মনত পৰেনে তোমাৰ? নিৰ্জন নিশা, তোমাৰ মোৰ একাকাৰ চাহ, এক সুকীয়া প্ৰশান্তিৰ উন্মাদনা আজি বৰকৈয়ে মনত পৰিছে। মনত পৰেনে তোমাৰ সেই বকুল গছজোপাৰ শীতল ছাদ, তোমাৰ কোলাত মূৰটো থৈ বিশ্ৰাম লোৱাৰ কথা, আৰু তেতিয়া তুমি মোৰ চুলিৰ সুগন্ধি তেলৰ ঘ্ৰাণ লৈছিলা আৰু লাহে লাহে কৈছিলা, মোৰ বুকুত কেৱল তোমাৰ স্থান আৰু তোমাৰ বুকুত মাথো মোৰ অধিকাৰ। মনত পৰেনে আজি সেই প্ৰতিশ্ৰুতিবোৰ? কিবা ভুল কৰিলে তুমি কৰা মৰমৰ শাসন, সৰু সুৰা কথাবোৰক লৈ কৰা মান অভিমানবোৰ এবাৰলৈও মনত নপৰে? মনত পৰেনে ৰঙা কাগজেৰে আৰু নীলা ৰিবনেৰে বন্ধা সেই সৰু অথচ প্ৰথম উপহাৰটিৰ কথা, যিটো পাই তুমি আনন্দত আত্মহাৰা হৈছিলা, আৰু তেতিয়া আৱেগ কম্পিত হৈ তোমাৰ গুলপীয়া ওঠৰ পৰশ আলফুলে মোৰ গালত সানি দিছিলা। কিন্তু চোৱা, তুমি নাই আজি মোৰ কাষত, তথাপিও তোমাক বিচাৰি কল্পনাতে বিলীন হওঁ মই। Thank you, Amar Biswas, for your beautiful poem.